হেল্ল' এভৰিৱান, এইখিনি কি আপোনালোকে চিনি পাইছেনে? এইখিনি ভলুকা বাঁহৰ গাজ। এইখিনিয়ে মই আজি কি বনাওঁ আহক আপোনালোকক ৰেচিপিটো দেখাওঁ। নমস্কাৰ, প্ৰিয়ম জানবীৰ ব্লগ ৰেচিপিলৈ স্বাগতম জনাই আজি আপোনালোকৰ ওচৰত বাঁহৰ গাজৰ এটা সৰু সাধাৰণ ধৰণেৰে বনাব পৰা ৰেচিপি লৈ আহিছোঁ। আহকচোন, একচুৱেলি এইটো ৰেচিপি নহয়, আচাৰ। আহকচোন চাওঁ। প্ৰথমতে বাঁহৰ গাজখিনি এনেদৰে ল'লোঁ। ইয়াত এটা বাঁহৰ গাজ লৈছোঁ, দীঘল কাৰণে মই 2 পিচ কৰি লৈছোঁ। এতিয়া এইখিনি মই পিহনাৰ সহায়ত পিহি ল'ম। এনেদৰে এটা চৰিয়াৰ ওপৰত পিহনাখন লৈ মই পিহনাৰ ডাঙৰ ছাইডটো ল'ম, সৰু ছাইডটো ব্যৱহাৰ নকৰোঁ। সৰু ছাইডটো ব্যৱহাৰ কৰিলে বেছি পানী পানী হৈ যায়, সেইকাৰণে ডাঙৰ ছাইডেৰে এনেকৈ পিহি ল'ম। বাঁহৰ গাজ যেতিয়া অহিয়া হয় অলপমান, গতিকে অলপ কষ্ট হ'লেও পিহিবলৈ এলাহ নকৰিব আপোনালোকে, যেনেকৈ ময়ো কৰা নাই, কাৰণ খাবৰ সময়ততো সোৱাদেই হ'ব ন। ঠিক তেনেদৰে অলপ কষ্ট কৰি এনেকৈ পিহি ল'লোঁ। এয়া আমাৰ গাজখিনি পিহা হৈ গ'ল। এতিয়া ইয়াত অলপ পৰিমাণৰ হালধি দিছোঁ আৰু অলপ পৰিমাণৰ নিমখ ব্যৱহাৰ কৰিছোঁ। হালধি এইকাৰণে দিছোঁ যে তেতিয়া ৰাখি থ'লে কালাৰটো সলনি হৈ নাযায়, মানে কালাৰটো ভাল হৈ থাকে দেখিবলৈ। হালধি নিদিলে কালাৰটো মানে অলপ ক'লা হৈ যায়গৈ গাজখিনি। এতিয়া এইখিনি এৰাতিৰ কাৰণে ঢাকি ৰাখি থৈ দিম। এতিয়া এইখিনি পাছদিনা অৰ্থাৎ 24-25 ঘণ্টাৰ পাছত মই ঢাকনখন গুচাই এবাৰ চালোঁ এনেদৰে। এতিয়া সময়টো সঠিক হৈছে। কিছুমানে লগে লগে কৰে, মই এদিন এনেকৈ ৰাখি দিলোঁ। লগে লগেও ভৰাই থ'ব পাৰি, কিন্তু মই নভৰালোঁ। নিমখ আৰু হালধি সানি থোৱাৰ কাৰণে কালাৰটো অলপ সলনি হৈ গৈছিলে। আৰু ইয়াত অলপ পৰিমাণৰ মিঠাতেল দিছোঁ। মিঠাতেলৰ পৰিমাণটো বেছি দিয়া নাই, দেখিলে আপোনালোকে কিমানকৈ মিঠাতেল দিছোঁ। আৰু এয়া 4টা ভোট জলকীয়া, মই জলকীয়াকেইটা মাজেদি ফালি দিছোঁ। এই আচাৰটোত মই কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই। প্ৰথমতেই কৈছোঁ যে একেবাৰে সহজভাৱে সাধাৰণভাৱে বনাম বুলি। একদম সাধাৰণভাৱে বনালোঁ। এতিয়া এইখিনি এটা চিচাৰৰ বৈয়ামত ভৰাই থ'ম। বৈয়ামটো ভালদৰে ধুই শুকুৱাই লৈছোঁ। এনেদৰে বটলটোত আচাৰখিনি ভৰাই দিলোঁ আৰু এইখিনি মই এসপ্তাহৰ কাৰণে একেবাৰে ঢাকনখন নোখোলাকৈ ৰাখি দিম। তাৰ পাছতহে মই ব্যৱহাৰ কৰিম। একেবাৰে সহজ ধৰণে বনাব পৰা আচাৰ এই আচাৰবিধ। বাঁহৰ গাজ গাঁৱত সকলোৰে বাৰীত পোৱা যায়, আৰু বাৰীত নাথাকিলেও বজাৰত কিনিব পাৰি। বাঁহৰ গাজটো কিনি আনি এনেদৰে এই আচাৰটো বনাই সংৰক্ষণ কৰি ৰাখিব পাৰে। কেতিয়াবা খাবলৈ মন যায় এনেধৰণৰ। এয়া বটলটোত ভৰাই ৰাখিলোঁ। এতিয়া মই এইখিনি ৰ'দত নিদিওঁ, ৰ'দত নিদিলেও হয়। ৰ'দত নিদিয়াকৈ এসপ্তাহ খালী ঢাকনখন নোখোলাকৈ মই ৰাখি দিম। তাৰ পাছত এইখিনি ব্যৱহাৰ কৰিম। মোৰ ৰেচিপিটো চাই আপোনালোকে কেনে পালে জনাব, আৰু মোৰ চেনেলটোত যদি নতুনকৈ কোনোবাই চাই আছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব। তেতিয়া মোৰ এনেধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব। লাইক কমেণ্ট কৰিব নাপাহৰিব দেই। ধন্যবাদ।